পুনৰ ব্ৰহ্মপুত্ৰৰ বুকুত আবদ্ধ যাত্ৰীবাহী জাহাজ, অফলামুখ ফেৰীঘাটৰ পৰা নিমাতীলৈ যোৱা ৰপেক্স জাহাজ আবদ্ধ, আধা ঘণ্টা ধৰি আবদ্ধ জাহাজখন। 17 দিনৰ পাছত আজি আৰম্ভ হৈছিল জাহাজ সেৱা। জাহাজখনত আছে 12খন গাড়ী, 40খন বাইকসহ শতাধিক যাত্ৰী। SDRF বাহিনীৰ উদ্ধাৰ অভিযান। পুনৰবাৰ জনাইছো, পুনৰ ব্ৰহ্মপুত্ৰৰ বুকুত আবদ্ধ যাত্ৰীবাহী জাহাজ, অফলামুখ ফেৰীঘাটৰ পৰা নিমাতীলৈ যোৱা ৰপেক্স জাহাজ আবদ্ধ, আধা ঘণ্টা ধৰি আবদ্ধ জাহাজখন। 17 দিনৰ পাছত আজি আৰম্ভ হৈছিল জাহাজ সেৱা। জাহাজখনত আছে 12 গাড়ী, 40খন বাইকসহ শতাধিক যাত্ৰী। SDRF বাহিনীৰ উদ্ধাৰ অভিযান। ৰব, আপুনি যে এটা অপৰাধ কৰিবলৈ গৈ আছে আপুনি জানেনে? এই নাবালিকা গৰাকীক এতিয়াই বিয়াত বহুৱাটো যে এটা অপৰাধ আপুনি জানেনে? অপৰাধ কেনেকৈ? মোৰ ছোৱালী, মোৰ কথা তুমি যিয়েই নোকোৱা ভূঞা, 18 বছৰৰ তলৰ যিকোনো কন্যা সন্তানৰ বিয়া দিলেই আইনগতভাৱে এক দণ্ডনীয় অপৰাধ। বিয়া দিয়াজন যিমান দায়ী, বিয়া পতাজনো সমানে দায়ী। এতিয়া তাই পঢ়া শুনা কৰাৰ বয়স, খেলা ধূলা কৰাৰ বয়স। তাইক খেলিবলৈ দিয়ক, পঢ়িবলৈ দিয়ক, আৰু চাব এদিন আপুনি তাইক লৈ গৌৰৱ অনুভৱ কৰিব পাৰিব। এতিয়াই তাইক সংসাৰৰ বুজা দি তাইৰ ভৱিষ্যত জীৱনটো অন্ধকাৰ কৰাৰ অধিকাৰ তোমাৰ জানো আছে? মোৰ ভুল হৈ গল মাজনী, মোক ক্ষমা কৰিবা। শিক্ষা ল'ৰা ছোৱালী উভয়ৰে প্ৰাপ্য আৰু অধিকাৰ। আপোনাৰ কন্যা সন্তানক তাইৰ এই প্ৰাপ্যৰ পৰা বঞ্চিত নকৰাব। বাল্য বিবাহ ভাৰতীয় আইনৰ দ্বাৰা বিহিত এক দণ্ডনীয় অপৰাধ। এনে অপৰাধ কৰি আপোনাৰ কন্যা সন্তানৰ ভৱিষ্যত অন্ধকাৰৰ মাজলৈ ঠেলি নিদিব।